हेलो गाइस मो उनर भिजिट आपन स्वागतम जनास आज बहुत दिन हो भिजिट से दिबो पण है बटन जिन्दाखन गइसिल बखन तितिलु तिपाल लगाउटा गाडी आ बहुतखिनि सर्दी लागिल गा बि किबा किबि धेई हेकाना कोइब नवाइलु आ बसरक एटा नतुन सागस पात सिङिबोल लैसे मानु बिलाग एटा सा बागानत काम कइसे लागै दखबल चेष्टा करै आमा काखते निसे काखरिया दुमडलंग बागान ताते दादा हते किबा किबि सा पाइ बिला बनाय आसे लब दखबल दुखाम दखबल चेष्टा करिम सा कम्पानी किबा किबि करि आसे कनेका कि कय कि नखमा ठीक आसे बोल भिडियो साइ राखो হেল্ল' গাইজ দাদাহঁতে লাগি আছে আমাৰ এখন দুমতলা বাগানখন ন দুমতলা বাগান এয়া দাদাহঁতে কাম পূৰা লাগি আছে তাৰপৰা চাহপানী কৰি আছে নাটো চাহপানী কৰি আছে এইপিনে ইয়াত তাৰপৰা এওঁলোকে প্ৰতি যিমানবিলাক মানুহবিলাকে কাপ পাত ছিঙি আছে চবকে গৰম পানী গম দিবগৈ অলপ অলপ কাৰণ কেলৈ গৰম পানী খালে মানুহৰ বেমাৰ আজাৰখিনি দূৰ হয় আৰু নিয়ামৰ হয় গাটো স্বাস্থ্যটো ভাল হৈ থাকে তাকে আর কেনকা কাম বন কেনকা চলি আছে নতুন পাট ওলাইছে নয় সিঙামেলা হয়েছে নাকি সিঙামেলা হয়েছে নাকি নতুন নতুন পাট হয়েছে ছিঙিছে তারপর এইপিনে আমার চাহপানি খোৱা হয়েছে আমার রামজি কিবা কোয়া আক সার পাঁচ সাপা সাপা ছিঙি আছে নাকি পুরা ছিঙি আছে ইয়াত ন হেল্ল' গাইজ চাহপাত ছিঙি আছে ইয়াত নতুন পাত ইয়াত এনেকৈ থৈ ৰাখিছে এই নতুন বছৰ নতুন পাত ছিঙিছে এইবাৰ তাকে অলপ দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ আগত আৰু বহুতো কষ্ট হয় এওঁলোকৰ আৰু এই বছৰ এতিয়া কামলৈ ওলাই আহিছে আমাৰ যদি কাম নাছিলে ন আপোনালোকক এনে ঘৰতে থকাৰ আগতে হৈছিলে এওঁলোক ওলাই আহিছে কি ধুনীয়া হৈছে পৰিৱেশ ধুনীয়া আৰু বহুত গ্ৰীণ দেখিবলৈ বহুতখিনি ভাল লগা আৰু দাদাহঁতৰ লগত যিমানখিনি পাওঁ কথা পাতিলোঁ আৰু গম চাহ অকণমান মোৰ খাই লওঁ চাহ অকণমান মোকো দিয়ক খাই দিলোঁ কোম্পানী এখন খাই দিওঁ মোৰ চৰ্দি কাহ লাগি আছে ন অকণমান ভাল পাম ভাল হৈ যাব সেইকাৰণে চাহপানী দিছে অকণমান চাহ এটা অকণ খাই দিওঁ চাহপানী অকণ খাই দিছোঁ দেই বেলেগ নহয় আৰু আহক দেই বহুত বহুত ধন্যবাদ আপোনালোক হেল্ল' গাইজ মই ইমানখিনিকে দেখাবলৈ অলপ চেষ্টা কৰিলোঁ আপোনালোকৰ আগত এয়া দেখিছে নতুন নতুন পাতবিলাক কি মস্তিছে মস্তিছে ওলাইছে এইবিলাক চব কি ধুনীয়া ধুনীয়া আছে লিপবিলাক ওলাইছে কি ধুনীয়া ধুনীয়া দেখিবলৈ কি মৰম লগা কোনো ভাষা নাই বলক আগলৈ দেখুৱাম আৰু মহিলা কিছুমান মহিলাকে কাম লগাই আছে তাকে দেখাবলৈ চেষ্টা কৰিম বলক ভিডিঅ'টো শেষলৈকে ইয়াত ভিডিঅ'টো এনেকুৱাই আছিলে ধুনীয়া জেগাডোখৰ ধুনীয়া মৰম লগা এই টাৰ্ণিংটো দুমত লঙৰ এনেকুৱা জেগাডোখৰ মই কি বুলি পানী বাগানৰ বাইদেউহঁতৰ পাতটো কাৰণ ভিডিঅ'টো অলপ পঠাব নোৱাৰিলোঁ হ'লে মই কাম এটা পঠিয়াবলগীয়া হ'ল যোনবোৰত মই কলা বুলি তাতে পঢ়ি আছোঁ কেইটামান স্কুলত না এখন খারাপ রে এখন গাড়ীকে লৈ আহিছিলে আৰু জীপ লাবলৈ তাকে এতিয়া বহিছোঁ এতিয়া বাইদেউ তামোল কাটি আছে এতিয়া খাই পিনি আকৌ গৈ থাকিম গোটেই সকলোকে চাই থাকিব ইনকমখিনি পৰা অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ কাম আমাৰ যে কি কৈছোঁ কি নাই চাই থাকিব হেল্ল' গাইজ মই বৰ্তমান আছোঁ জজলি টিপুক ৰাস্তাটোৰ কাষতে মই তাত মাল পেলাই থৈ আহিলোঁ গীতি কিবা কিবি এই জেগাডোখৰ দেখাবলৈ চেষ্টা কৰিছোঁ অকণমান ধুনীয়া আৰু মনোৰম দৃশ্য অলপ চাওক জজলি টিপুক ৰাস্তাটো আমাৰ চেপন নৈপুখৰ উত্তৰাখাত কাষতে দ্বীপ নদীখন চুটি মজা ফকাছ আৰু ইয়াত মানুহবিলাকে আপোনালোকে পিকনিক পাৰ্টি কৰোঁ বুলিলে আহিব পাৰে জানুৱাৰী টাইমত ধুনীয়া জেগাডোখৰ চব ফেলে ধুনীয়া মৰম
মই এখিনি কালা বখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকৰ আগত কেনেকুৱা কি পাইছে ভিডিঅ'টো জনাব অলপ দেখা দেখক কেনেকুৱা কি ধুনীয়া সুন্দৰ পৰিৱেশ এটা এইখিনিকে দেখাবলৈ চেষ্টা কৰিলোঁ ব'লক ভিডিঅ'টো সেইফালে চাই থাকিব মোৰ কামো আছে কামো কৰি আছোঁ ভিডিঅ' যিমানখিনি মই দেখাবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'টো সেইফালে চাই থাকিব স্কিপ নোহোৱাকৈ ব'লক হেল্ল' নমস্কাৰ আপোনালোকৰ ভালেই চাগে আজি দিনত যিমানবিলাক ভিডিঅ' কৰি আপুনি দেখাবলৈ চেষ্টা কৰিছিলোঁ সেই ভিডিঅ'বিলাক আপোনালোকে চাব যাতে স্কিপ নোহোৱাকৈ আৰু মোৰ ছাবস্ক্ৰাইববিলাক বঢ়াই দিব মোৰ প্ৰথম নতুনকৈ এই ইউটিউব চেনেলটো খোলা হৈছে আপোনালোকে মনে মৰম চেনেহখিনি দিলে ইত্যাদি কৰি তেতিয়া মোৰ এই ইউটিউব চেনেলটো জীয়াই থাকিব আপোনালোকে চাব ভিউৱাৰ্ছবিলাক বঢ়াব মনটো বহুতখিনি ভাল লাগিব অনাগত দিনত মই নতুন নতুন ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকে যদি আঁকোৱালি লয় মই আপোনালোকৰ এজন তাৰ মাজৰে এজন সদস্য বা এজন ল'ৰা হয় আপোনালোকৰ তাকে কৈ দুআষাৰ সামৰণি মাৰিছোঁ ভিডিঅ'বিলাক যাতে চাব আৰু ছাবস্ক্ৰাইববিলাক বঢ়াই দিব আৰু দেই সঁচাই কৈছোঁ ছাবস্ক্ৰাইববিলাক আপোনালোকে বঢ়াই দিব মন চেনেখিনি দিব দিনটোত নিজৰ কাম কৰিব যিমানখিনি পাওঁ অকণমান ভিডিঅ' যুগুত কৰি আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰোঁ আপোনালোকে মৰম চেনেখিনি দিয়ক তেতিয়াহে মই অকণমান আগবাঢ়ি যাব পাৰিম এইখিনিকে বিচাৰিছোঁ আৰু বেলেগ একো নেলাগে মৰম চেনেখিনি লাগে ভিডিঅ'বিলাক চাওক ছাবস্ক্ৰাইবাৰখিনি বঢ়াই দিয়ক আৰু বেলেগ একো নেলাগে এতিয়ালৈ বাই বাই আপোনালোকৰ ভালেই থাকক আৰু ভালেই যাওক।